খবৰ দিছো খন্তেক বিৰতিৰ পাছত ইতিমধ্যে আমি জুনমণি যিটো ঘটনা সংঘটিত হৈছিলে যি দুৰ্ঘটনা যাক দুৰ্ঘটনা বুলি কোৱা হৈছিলে সেই ঘটনা এতিয়া নতুন পাক লৈছে জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত ঘোষণা কৰা হৈছে ন আৰক্ষীৰ বিৰুদ্ধে তদন্তৰ ঘোষণা কৰা হৈছে দুই গৃহৰক্ষী জোৱানক চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছে এই মুহূৰ্তৰ কিছু ব্ৰেকিং গৃহৰক্ষী চন্দ্ৰবৰাক চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছে তদন্তৰ আওতাত আহিছে এতিয়া বহুজন গৃহৰক্ষী আনাৰুল ইছলামক বৰ্খাস্ত কৰা হৈছে চিবিআই পত্ৰ প্ৰেৰণ কৰিছে অসম আৰক্ষীলৈ তথ্য প্ৰমাণ নষ্ট কৰাৰ অভিযোগ উত্থাপিত হৈছে জখলাবন্ধাৰ অচি পৱন কলিতাৰ বিৰুদ্ধে তদন্ত ঘোষণা কৰা হৈছে জুনমণি ৰাভাৰ মৃত্যুৰ তদন্তৰ নতুন পাক লৈছে হয়বৰ গাঁৱৰ আই চি আভাজ্যোতি ৰাভাৰ বিৰুদ্ধে তদন্তৰ ঘোষণা কৰা হৈছে এনেধৰণে নজন নগাঁৱৰ টি এছ আই উৎপল বৈশ্যৰ বিৰুদ্ধে তদন্তৰ ঘোষণা কৰা হৈছে আৰু ইফালে মৰিকলঙৰ এছ আই মনোজ বৰুৱাৰ বিৰুদ্ধে তদন্ত ঘোষণা কৰা হৈছে এই মুহূৰ্তত আকৌ পোনপটীয়াকৈ সংযুক্ত হ'ম নিলোৎপল আছে আমাৰ সৈতে দীপাংকৰ আছে নিলোৎপল আপোনাৰ ওচৰলৈ আহিছোঁ নিশ্চয় নিশ্চয় পাপৰ এটা কথা ক'ব লাগিব যে যিকেইগৰাকী আৰক্ষীৰ বিৰুদ্ধে বিভাগীয় তদন্তৰ নিৰ্দেশ দিয়া আছে সেইকেইগৰাকী আৰক্ষীৰ ভিতৰত মাত্ৰ উৎপল বৈশ্যহে নগাঁৱত আছে তেওঁ টি এছ আই হৈ পেলাই আৰু ইতিমধ্যে উৎপল বৈশ্যকো বদলিৰ নিৰ্দেশ দিয়া হৈছিলে আজিৰ পৰা দুদিন পূৰ্বে তেওঁক যিহেতু যিটো যি তেওঁলোকৰ সেয়া কোনো ধৰণৰ শাস্তিমূলক বদলি নহয় তেওঁক বদলি নিৰ্দেশ দিয়া আছিলে নগাঁও গুৱাহাটীলৈ কিন্তু বাকী যিকেইগৰাকী আছিলে আটাইকেইগৰাকীকে ইয়াৰ পৰা হয়তো বদলি কৰা হৈছে বা কোনোবা মনোজ ৰাজমুখী ইয়াৰ পৰা ছাছপেঞ্চন হৈ গৈছিলে তেওঁলোকৰ বিৰুদ্ধেতো আছেই বৰ্তমান মনোজ ৰাজমুখীয়ে মনোজ বৰুৱা যিগৰাকী আছিলে এছ আই প্ৰফেচনাৰ তেওঁ ইয়াৰ পৰা বদলি হৈ গৈছে যিকেইগৰাকী হোমগাৰ্ড গৃহৰক্ষী জোৱানক নিলম্বিত কৰা হৈছে বৰ্খাস্ত কৰা হৈছে তেওঁলোকেও বৰ্তমান মৰিকৰ লগত কৰ্মৰত অৱস্থাত নাই কিন্তু এটা কথা ক'ব লাগিব যে পাপৰি এটা কথা ক'ব লাগিব যে যেতিয়া চি বি আই চাৰ্জশ্বীট দাখিল কৰিছিলে চি বি আই চাৰ্জশ্বীট দাখিল কৰাৰ পিছত সকলোৱে হয়তো ভাবিছিলে যে এই তদন্ত ঘটনা যি এই তদন্ত স্তব্ধ হৈ পৰিছে কিন্তু চি বি আই চাৰ্জশ্বীট দাখিল কৰাৰ এমাহ পিছত পুনৰ মনিন্দৰ সিং বৰুৱা বুলি যিগৰাকী ডি এছ পি আছিলে যেতিয়া তেওঁৰ মাতৃ আহিছিলে জুনমণি ৰাভাৰ মাতৃ যেতিয়া গোচৰটো উঠাই লৈছিলে মনিন্দৰ সিঙে লগত লৈ আহিছিলে সেই সময়তো মনিন্দৰ সিঙে কিন্তু আমাক জনাইছিলে নিউজ এইটিনক জনাইছিলে যে কেইবাগৰাকীও শীৰ্ষ আৰক্ষীৰ বিৰুদ্ধে কিন্তু তেওঁলোকে তথ্য প্ৰমাণ পাইছে তেওঁলোকৰ তদন্তত হেমাহিৰ প্ৰমাণ পাইছে আৰু বৰ্তমান আমি এয়া দেখিছোঁ আজি যিকেইগৰাকী বিষয়া দেখিছোঁ সেয়া পৰিদৰ্শক বা উপপৰিদৰ্শক বা কনিষ্টেবল পৰ্যায়ৰ বিষয়া কিন্তু আমি পুনৰ কৈছোঁ যি যি পাপৰ এটা কথা ক'ব লাগিব যে পুনৰ আমি এটা কথা ক'ম কিন্তু যে অতি শীঘ্ৰেই এইকেইটা হয়তো নিৰ্দেশো পোহৰলৈ আহিব দুগৰাকী আৰক্ষী অধীক্ষক আৰু তিনিগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষকৰ বিৰুদ্ধে বিভাগে তদন্তৰ নিৰ্দেশ দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে কাৰণ তেওঁলোকৰ বিৰুদ্ধে বহু প্ৰমাণ পোৱাৰ কথা চি বি আয়ে জনাইছিলে আৰু দুগৰাকী আৰক্ষী অধীক্ষক যি লীনা দলে আৰু সেই সময়ৰ যিগৰাকী লখিমপুৰৰ যিগৰাকী আৰক্ষী অধীক্ষক আছিল তেওঁৰ বিৰুদ্ধে অতিৰিক্ত আৰক্ষী অধীক্ষক নগাঁৱৰ দুগৰাকী ত্ৰিদীপ কুম্বাং তেওঁ সেই সময়ত যি নিশাৰ ভাগত যি জুনমণি ৰাভাৰ ঘৰত সেইদিনাখন তালাচী অভিযান চলাইছে যি সময়ত জুনমণি ৰাভাৰ দুৰ্ঘটনাত মৃত্যু হৈছিলে ঠিক সেইদৰে ৰূপজ্যোতি কলিতা সেই সময়ৰ অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী আছিলে ৰূপজ্যোতি কলিতাৰ নিৰ্দেশ লৈ পেলাই জুনমণি ৰাভা কিন্তু লখিমপুৰলৈ গৈছিলে আৰু লখিমপুৰলৈ গৈ উৎকোচৰ গোচৰত অভিযুক্ত হৈ পেলাই অভিযুক্ত হৈছিলে আৰু অৱশেষত সেই পৰিণতি হ'ল সেই যি ঘটনা সংঘটিত হ'ল গোটেই ঘটনাটোৱে যদি আমি আকৌ মনত পেলাওঁ দীপাংকৰ আপুনি চাওক যে কেনেধৰণে ক'ত কি ধৰণে ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে কেনেকৈ কিমান আৰক্ষীৰ নাম সেই সময়ছোৱাত আহিছিলে অহাটো স্বাভাৱিক আছিলে কিন্তু আটাইতকৈ ডাঙৰ কথাটো হৈছিলে যে চি বি আই পত্ৰখনতো উল্লেখ আছে তথ্য প্ৰমাণ নষ্ট আৰু লগতে মই আমি আপোনাৰ সৈতে যেতিয়া কথা পাতি আছিলোঁ বিৰতিৰ পূৰ্বে আধৰুৱা হৈছিলে আপুনি হেডকোৱাৰ্টাৰত কেনেধৰণে কি খবৰৰ কথা আপুনি কিছু কৈ আছিলে মই আকৌ আপোনাৰ পৰা সেইখিনি খবৰ জানিম হাহাকাৰ লাগিছে পাপৰি চাওক কাৰণ গোটেই ঘটনাটোক লৈ আৰক্ষীৰ এক প্ৰকাৰ নাক কটা যোৱাৰ নিচিনা ঘটনা সংঘটিত হৈছে কাৰণ যদি বিগত 16টা মাহ অসম আৰক্ষীয়ে অধিক আগ্ৰহেৰে বাট চাই আছিল যে কি পৰ্যায়ত আছে সমাধান কি ইয়াৰ কি ৰিজাল্ট ওলাব কাৰণ জুনমণি ৰাভা অসম আৰক্ষীৰ এগৰাকী এছ আই তেওঁ বিভিন্ন ধৰণে এক প্ৰকাৰ চৰ্চাত আছিল অসমৰ ৰাইজৰ সন্মুখত তাৰপিছত এই মৃত্যুৰ ঘটনাটোৰ পিছত কোনো এজন লোকে কিন্তু সহজভাৱে মানি ল'ব পৰা নাই কিন্তু আৰক্ষীৰ ফালৰ পৰা কোৱা হৈছিল যে এয়া এক স্বাভাৱিক দুৰ্ঘটনা আৰু সেই দুৰ্ঘটনাতে জুনমণি ৰাভাৰ মৃত্যু হৈছিল তাৰপিছত গোটেই ঘটনাটোৰ যেতিয়া ক্ৰমেই বিভিন্ন পাক লাগিবলৈ আৰম্ভ কৰিলে তাৰপিছত বিভিন্নজনৰ লোকৰে কিন্তু সন্দেহৰ চকু উঠিছিল গোটেই ঘটনাটোৰ তদন্তৰ ওপৰত আৰু সেয়াই আজি এক প্ৰকাৰ স্পষ্টভাৱে এক প্ৰকাৰ প্ৰমাণ হ'ল কাৰণ চি বি আয়ে এখন লিখিত এখন পত্ৰ প্ৰেৰণ কৰিছে অসম আৰক্ষীলৈ আৰু হেডকোৱাৰ্টাৰৰ ফালৰ পৰা সেই পত্ৰ পোৱাৰ পিছতে হাহাকাৰ লাগিছে কাৰণ এই মুহূৰ্তলৈকে এজন আৰক্ষী বিষয়াৰ বাহিৰে কিন্তু কোনো এজন আৰক্ষী বিষয়া বৰ্তমান নগাঁৱত বৰ্তমান জিলাত তেওঁলোক কৰ্মৰত অৱস্থাত নাই অৰ্থাৎ তেওঁলোকক বিভিন্ন জিলালৈ তেওঁলোকক ট্ৰেন্সফাৰ কৰোৱা হ'ল তেওঁলোক তাত বৰ্তমান কৰ্মনিয়োগ হৈ আছে কিন্তু তেওঁলোকক যেতিয়া এতিয়া তদন্তৰ পৰ্যায়ৰ মাজলৈ অনা হ'ব তাত তেওঁলোকক
কোন ঠাইত রাখি বা কোন পর্যায়ত তদন্তর ভিতর অনা হব এক একটা গুরুত্বপূর্ণ খবর হব কারণ অসমারক্ষী ফল আজি দেওবার হয়তো কোনো আনুষ্ঠানিকভাবে তথ্য প্রকাশ করা নাই কিন্তু আমি হয়তো একটা অনুমান করবো পো যে কারণ প্রথম অবস্থাত এস আই টির ফল গোটে ঘটনার তদন্ত প্রক্রিয়া আরম্ভ হয়েছিল গতি সিআইডিয়ে হয়তো গোটেই ঘটনার পুনর্বার তদন্তর মতাই আনব পারে কিন্তু প্রথম পর্যায়ত যদরে গোটেই ঘটনাটা সন্দেহর মাজত আছিল এনেদরে সন্দেহের মাজতে রয়ে যাব নাকি এই ধরনের কিছু প্রশ্ন বিভিন্নজনে আজি করব কারণ সিবিআই স্পষ্টভাবে কৈছে যে তথ্য প্রমাণ নষ্ট আর বিভিন্নভাবে তদন্তত এক প্রকার গাফিলতি করার এই মুহূর্তে দুটা অভিযোগ উত্থাপন করেছে আর এই অভিযোগের ভিত্তিত যদি আমি চাও বিগত 16 মাহে ধরে কিন্তু রাইজে কিন্তু এই জন্মনি রাভার মৃত্যুকাণ্ডর কিন্তু কোনো একটা সুদুত্তর নাপালে যার ফলে যার বাবে আমি কম যে বিভিন্নজনে এটিও অধীর আগ্রহে বাদ চাই আছে যে হয় জন্মনি রাভার মৃত্যু কি ধরে দীপাঙ্কর আর ঠিক আছে যদি সেটা আমি দুর্ঘটনা বলে ভাবো আমি আমি যদি না ভাবো যে সেয়া পরিকল্পিত হত্যাকাণ্ড নয় সেটা দুর্ঘটনা কারণ সেদিন জুনমনি রাভার মানসিক চাপত আসে যদি আমি ভাবো মানসিক চাপত আসে বা নিরুৎপলে কোয়ার দরে যে উলাই আসে কার্যালয়ের যে সকলে অপরাধ করে কারো একু নয় কিন্তু মই সদায় তেনকা ধরনের কারণবোর মানে ফসি যাও গতি তেনেকই উলাই আসে তারপর দুর্ঘটনাটা সংঘটিত হয়েছে যদি মানি উলা যায় কিন্তু আপনি চাওক ইমান ইমান ক্লু আছে যত সন্দেহ করব পারি যে গোটাই কাণ্ডটোতে রহস্যই সুমায় আছে তারপর আপনি গোটেই ঘটনাখন স্পষ্টভাবে আমি দেখা পাচ্ছিল কারণ যদরে বঙালমারার লগত লিঙ্ক রাখি গোটেই ঘটনাটার এক প্রকার তথ্য প্রমাণ ইতিমধ্যে প্রকাশ পাইছিল যে কিদরে নকল সোণ নকল টাকা এই ধরনের মাজত জন্মনি রাভার ইনভলভমেন্ট তারপর যদি আপনি চাই আভাজ্যোতি রাভার নামটো প্রসঙ্গলে আহিছিলে আর গোটেই নগাঁও যক্ষীর সহ লক্ষিমপুর আরক্ষীর মাজত যদর একটা বুঝাবুঝি বা যুর যোগাযোগের একটা যোগসূত্র থাকে সেও একটা বিভেদ আমি দেখবলে পাইছিল কিন্তু তারপর আনন্দ যদি আমি আনন্দ মিশ্রর কথা যদি কোক আনন্দ মিশ্রে যদরে গোটেই ঘটনার একটা তথ্য প্রকাশ করলে তারপর নগাঁর নতুন এসপি বা এডিশনাল এসপি গড়ে যদি গোটেই ঘটনার তদন্ত প্রক্রিয়া বঙালমারা কেন্দ্রিক আরম্ভ করলে তারপর গোটেই ঘটনার পোহরলে আছে যে কিদরে বঙালমারার নকল কোণ নকল টকারে কিন্তু আরক্ষীর একাংশ বিষয়া একাংশ তলর পর্যায়ের বিষয়া কিন্তু এক প্রকার ওতপ্রোতভাবে জড়িত আছে তার মাজত হয়তো এক প্রকার মুহুরা সজুয়া হল নাকি জন্মনি রাভাক এই ধরনের একটা সন্দেহ করা হয়েছিল আর সেই ধরনের সন্দেহ আজির সময় রয়ে যাব যেতালে জন্মনি রাভার মৃত্যুর প্রকৃত রহস্য প্রকাশ নাপাব উদ্ভাবন হব তেতিয়ালৈকে কিন্তু এই ধরনের বিষয়ক লৈ কিন্তু অসম আরক্ষীর বিভিন্নজন লোকক সন্দেহর চকুরে যে অসমবাসীয়ে চাব হেয়া পাই আর আজির আজির দিনটো রাইজে করবাত না করবাত জুনমনি রাভার প্রসঙ্গ উত্থাপন করে অসম রাইজে জুনমনি রাভার গোটাই ঘটনাটা সহজভাবে আজিলেকে লবই পারে নাই নিরুৎপল আকৌ এবার আপনার ওসরলে আইছো তথ্য প্রমাণ নষ্টর কথা বারম্বার কই থকা হৈছিলে বহুতে কইছিলে আরক্ষীয়ে বারো নকয় রাইজে কইছিলে প্রত্যক্ষদর্শীয়ে বা অসম রাইজে কইছিলে কারণ জুনমনি রাভার মৃত্যু সহজভাবে কোনেও লব পড়াই নাছিলে নিশ্চয় পাপৰি আপুনি যিটো কথা কৈছে জুনমনি ৰাভাৰ মৃত্যু কোনো সহজভাৱে ল'ব পৰা নাছিলে আৰু লগতে জুনমনি ৰাভাৰ যে আমাৰ দীপাংকৰ যি কথা উত্থাপন কৰিছে যে অসম আৰক্ষীৰ বহু শীৰ্ষ আৰু তলৰ পৰ্যায়ৰ বিষয়াই যি নকল সোণ নকল টকাৰ ভাগ পাইছিল নেকি সেই কথা বতৰাসমূহ জুনমনি ৰাভাৰ মৃত্যু নোহোৱা হ'লে কেতিয়াও উন্মোচিত নহ'লহেঁতেন লখিমপুৰ আৰক্ষী আৰু নগাঁও আৰক্ষীৰ যি নেক্সাছ আছিলে নগাঁও আৰক্ষী যি লেতেৰা পৰ্যায়লৈ গৈছিলে নগাঁও আৰক্ষী যি আনন্দ মিশ্ৰই চাফা কৰি থৈ যোৱা নগাঁও আৰক্ষীক কিমান লেতেৰা করা হয়েছিল তারপর পরবর্তী সময়ত নগাঁও যে ড্রাগস নকল খুন জাল নোটর যে ভান্ডার হয়ে পড়েছিল জুনমনি রাভার মৃত্যু নোহা হলে হয়তো সেই কথা বতরা সমূহ পোহরে নাহিল হয় আজি জুনমনি রাভার মৃত্যুর পিছত এই কেগারী আরক্ষীর বিষয়ের ভিত্তিতে বিভাগীয় তদন্ত নির্দেশ দিছে সেই কথাকে এটা কথা প্রমাণ করেছে সিবিআই অতি সহজভাবে এই গোচরটুক লওয়া নাছিল সিবিআই কিন্তু এই গোচরটির জড়িত আরক্ষী বিষয়াসমূহ যে দুর্নীতির তথ্য সম্পূর্ণরূপে পাইছিল যার পরিপ্রেক্ষিতত সিবিআই বর্তমানে এই ঘটনার চার্জশিট দিয়ার পিছতো এই কেগারী আরক্ষী বিষয়ার বিরুদ্ধে বিভাগীয় তদন্ত করার নির্দেশ দিছে আর অতি শীঘ্রে আন পাঁচগী শীর্ষ পর্যায়ের আরক্ষী বিষয়ার বিরুদ্ধেও বিভাগীয় তদন্ত করার নির্দেশ দিয়ার সম্ভাবনা আছে আর সেয়া অতি শীঘ্রেই আমি হয়তো শুনবলে পাম কিন্তু মই পাপৰি এটা কথা কব লাগিব যে অসম আরক্ষীক যে বারে বারে নিকাকরণ করার কথা হয় অসম আরক্ষীক যে নিকাকরণ করার কথা কোয়া হয় যে আরক্ষী সঞ্চালক প্রধান জিপি সিঙে ইমান সাবধানবাদী শুনাই থাকে সদায় নীতি শিক্ষা দিয়ে থাকে তারপিছতো কিয় অসম আরক্ষীর লাজ নহল অসম আরক্ষী কিয় এনে ধরনের কথা সংঘটিত করলে অসম আরক্ষীর দুর্নীতির কিয় অবসান নঘটে সেই বিষয়সমূহ চিন্তা করবলগিয়া জুনমনি রাভার মাতৃয়ে গোচর উঠাই লওয়ার পিছতো এই সকল আরক্ষী বিষয়া কিন্তু শান্তি পোৱা নাই আর নাপায় যেতিয়ালৈকে সিবিআই তদন্ত প্রক্রিয়ার সম্পূর্ণ নকরে কিন্তু এটা আমি লক্ষণীয় হব এই কেগারী সরু নিরুৎপল দীপাঙ্কর আমি কিছু সময় পিছত আমি মাতৃর একটা ভাষ্য শুনাম আমি অল্প সময় লাগবে কিন্তু যিখিনি কথা আহিছে তাত কিছু কথা কৈছে মই এবার কৈ দিছো তেও কৈছে যে মই দিনটো নামঘরতে কটাও উৎপল যেহেতু সেই বিশেষ নামঘরটোলে গৈছে যত মাতৃয়ে দিনটো তাতে কটায় বলে উৎপলে কৈছে দুখিয়া শাস্তি পাব লাগে সেইখিনি কথা কৈছে আর তেও এটা কথা কৈছে যে যি সময় চোৱা যিটো কথা মাতৃ আগতেও কৈছে যে মই যেতিয়া
এটা শেষৰ ফোনটো কৰিছিলোঁ, জুনমণিয়ে কৈছিলে মোৰ সৈতে আভাজ্যোতি আছে, আভাজ্যোতি ৰাভা আৰু লগতে মনোজো আছে বুলি কৈছিলে, অৰ্থাৎ মনোজ বৰুৱাৰ কথাই কৈছে। কিন্তু তেওঁলোকক যেতিয়া সোধা পোছা কৰা হ'ল কি ওলালে কি নোলালে কোনেও নাজানিলে। নিৰুপল, নিশ্চয় মনোজ বৰুৱা নহয় মনোজ ৰাজবংশী, সেই সময়ত যি নিশাৰ সময়ত সেই কথা আমি আমি পুনৰ কৈছো, মনোজ ৰাজবংশী নগাঁও সদৰ থানাৰ অচি আছিলে, মনোজ ৰাজবংশী আৰু আভাজ্যোতি ৰাভা আছিলে সব্যকাৰ আই চি। জুনমণি ৰাভাক লৈ গৈছিলে লীনাডলৰ ঘৰলৈ, লীনাডলে জুনমণি ৰাভাক মাতি পঠিয়াইছিলে। লখিমপুৰৰ এছ পিয়ে লীনাডলে ফোনযোগে জনাইছিল যে জুনমণি ৰাভাৰ বিৰুদ্ধে উৎকোচ লোৱা গোচৰ ৰুজু হৈছে, আমি এৰেষ্ট কৰিম কাইলৈ পুৱা। আৰু তেতিয়া নিশাৰ ভাগতে ততাতৈয়াকৈ জুনমণি ৰাভাক ৰিজাৰ্ভ ক্লজ কৰা হৈছিলে গোপনীয়ভাৱে, আৰু সেই সময়ত লৈ গৈছিলে আভাজ্যোতি ৰাভাৰ ওচৰলৈ গৈছিলে জুনমণি ৰাভা। আভাজ্যোতি ৰাভাৰ যিখন গাড়ী, সেই গাড়ীতে জুনমণি ৰাভা আহিছিলে যি লীনাডলৰ ঘৰলৈ, আৰু তাৰপিছত আভাজ্যোতি ৰাভাই জুনমণি ৰাভাক তাত থৈ পেলাই গুচি গৈছিলে। আৰু তাৰ পৰা যেতিয়া ঘূৰি আহিছিলে সেই সময়ত মনোজ ৰাজবংশীৰ সৈতে গাড়ীত আহিছিলে, আৰু মনোজ ৰাজবংশীক জুনমণিয়ে গাড়ীৰ পৰা নমোৱাৰ পিছতে তেওঁ গাড়ীখন লৈ আঁতৰি গৈছিলে। সেইখিনি কথা চি চি টিভি ফুটেজটো পোৱা গৈছিলে বা বিভিন্ন ধৰণৰ তদন্ত পোৱা গৈছিলে। কিন্তু শেষ মুহূৰ্তত মনোজ আৰু আভা আছে বুলি যে কৈছিলে, হয় সেয়া মনোজ ৰাজবংশী আৰু আভাজ্যোতি ৰাভা আছিলে। কিন্তু তেওঁলোকে কি কথা পাতিছিল কি হৈছিলে সেয়া পৰৱৰ্তী সময়ত চি বি আই যেতিয়া চাৰ্জশ্বীটৰ যেতিয়া চি বি আই তদন্তৰ যেতিয়া প্ৰতিবেদন দাখিল কৰিব সেয়া তেতিয়া গম পোৱা যাব। কিন্তু বৰ্তমান এটা কথা ক'ব লাগিব যে মনোজ ৰাজবংশী ইতিমধ্যে তেওঁক ছাছপেঞ্চন কৰা হৈছিলে। মনোজ ৰাজবংশী যথেষ্ট দুৰ্নীতিত নিমজ্জিত হোৱাৰ অভিযোগ উত্থাপিত হৈছিলে, আৰু সেই সময়ত নগাঁও আৰক্ষীৰ প্ৰতিগৰাকী বিষয়াই দুৰ্নীতিত নিমজ্জিত হৈছিলে। সেই সময়ত যিহেতু নগাঁও আৰক্ষীৰ একেবাৰে অৱস্থা নাইকিয়া হৈছিলে, গতিকে যেতিয়া জুনমণি ৰাভাৰ যেতিয়া মৃত্যু হ'ল তাৰপিছত নগাঁও আৰক্ষী যে কিমান গেলিল কিমান গেলিল সেয়া কথা তেতিয়াহে ওলাই পৰিল, নহ'লে সেই ছবিখন উন্মোচিত নহ'লেহেঁতেন। দীপাংকৰ, এখন এখন বেলেগ পৃথিৱী আছিলে নগাঁও লখিমপুৰৰ, কেনেকৈ লিংক আছিলে, কেনেকৈ তাত আৰক্ষীৰ সহযোগিতা বা আৰক্ষীৰ সকলোখিনি জানিছিলে, তাৰ মাজত কোন ভাল কোন বেয়া সেইবিলাক আমি ক'বলৈ নাযাওঁ, সেইবিলাক তদন্তৰ আওতাত আহিব। কিন্তু আছিল সেই আৰক্ষী লোকসকলৰ বা আৰক্ষীৰ যিসকল এতিয়া গৃহৰক্ষীৰ পৰা আৰম্ভ কৰি আটাইৰে ক'ৰবাত নহয় ক'ৰবাত কেনেকৈ লিংক আছিলে, সেই কথাবোৰ জুনমণি ৰাভাৰ মৃত্যুৰ পিছত ওলাই পৰিছিল। আৰু হয়তো সেইটো এটা কাৰণ আছিলে যে এই কথাটো, এই ঘটনাটো চি আই ডিৰ পিছত চি বি আইও একোৱেই নাপালে। কিন্তু এতিয়া এখন পত্ৰই কি উদঙাব তালৈ আমি লক্ষ্য ৰাখিব লাগিব, বা সেয়া সময়ত দেখিবলৈ পোৱা যাব। দীপাংকৰ, সেয়াই কাৰণ যিকেইজন অভিযুক্ত আৰক্ষীৰ বিষয়াৰ নাম প্ৰকাশ পাইছে তেওঁলোকৰ সম্পত্তিৰ তালিকাখন আৰক্ষীয়ে যদি সাহস আছে ৰাজহুৱা কৰক প্ৰথম কথা, কাৰণ তেওঁলোকৰ এনেধৰণৰ অবাত সম্পত্তিৰ গৰাকী তেওঁলোকে ক'ত হ'বলৈ সাহস পালে বা ক'ত তেওঁলোকে আলাদিনৰ চাকি লাভ কৰিছিলে, তাৰ নিশ্চয় এটা কেন্দ্ৰ আছে। সেয়া হৈছে আৰক্ষীৰ যিখন এখন নগ্নতাৰ ছবি, সেই ছবিখন তেওঁলোকে প্ৰকাশ কৰিছিলে। কাৰণ বঙালমৰা লিংক, মই পুনৰ কৈছোঁ যে নকল সোণ নকল টকাৰ এই যিটো বৃহৎ নেক্সাছৰ সৈতে কিন্তু একাংশ আৰক্ষী বিষয়া এক প্ৰকাৰ জড়িত হৈ পৰিছিল, আৰু তাতে কিন্তু এইগৰাকী জুনমণি ৰাভাৰ নামটো সাঙুৰ খাইছিল। আৰু সেই জুনমণি ৰাভাকে লখিমপুৰ আৰক্ষীয়ে এৰেষ্ট কৰিম বুলি নিশাৰ ভাগত এটা খবৰ ইতিমধ্যে নগাঁও আৰক্ষীক জনোৱা হৈছিলে। তাৰপিছত যেতিয়া জুনমণি ৰাভাক যদি প্ৰক্ৰিয়তে সেই নিশা যদি তেওঁ জীৱিত হৈ থাকিল হয় তেতিয়াহ'লে নিশ্চয় পুৱাৰ ৰাতি আমি পুৱাৰ ভাগত সেই খবৰটো দিবলৈ সক্ষম হ'ল হয় যে জুনমণি ৰাভাক গ্ৰেপ্তাৰ কৰা হৈছিল, আৰু তেতিয়া হয়তো একাংশ আৰক্ষী বিষয়াৰ নাম স্পষ্টভাৱে প্ৰকাশ পালে হয়। সেই গোটেই এই ঘটনাটো গাব দিবৰ বাবে এই এটা সন্দেহে যে জুনমণি ৰাভাক গোটেই ছবিখনৰ পৰা আঁতৰাই অনোৱা হ'ল নেকি। এই সন্দেহ কেৱল আমি কৰা সন্দেহ নহয়, অসমৰ ৰাইজে সন্দেহ কৰিছিলে। কেৱল এয়া এতিয়া কোনোবাই ক'লে ক'ব যে সংবাদ মাধ্যম সৃষ্ট, কিন্তু অসমৰ ৰাইজে প্ৰশ্ন উত্থাপন কৰিছিলে, বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছিলে। কাৰণ জুনমণি ৰাভাক লৈ যিহেতু বহুতে এই গোটেই কথাখিনি জানিছিলে বা কৈছিলে যে এনেকুৱা হ'ব পাৰে, বা তেওঁক আচলতে এইটো এটা স্বাভাৱিক এক্সিডেণ্ট নাছিলে, দুৰ্ঘটনা নাছিলে, গতিকে তেতিয়াৰ পৰা গোটেই কথাবোৰ প্ৰশ্নৰ মাজতে আবদ্ধ হৈ থাকিল, চি বি আইও একো উলিয়াব নোৱাৰিলে। কিন্তু ইমান পলমকৈ চি বি আই এখন পত্ৰ চাওক। চাওক, প্ৰথম কথা, চি বি আইয়ে আংশিক চাৰ্জশ্বীট ইতিমধ্যে আদালতত দাখিল কৰিছে, তাৰপিছতো কিন্তু পূৰ্ণ যিখন প্ৰতিবেদন বা চাৰ্জশ্বীটৰ যিটো সম্পূৰ্ণ খচৰা সেই মুহূৰ্তত এই মুহূৰ্তলৈকে দাখিল কৰা হোৱা নাই। গতিকে এই চাৰ্জশ্বীটখনত কি ধৰণে এটা ৰিপৰ্ট আহে বা ৰিপৰ্টত কি ধৰণৰ তথ্য তেওঁলোকে প্ৰকাশ কৰে সেয়া নিশ্চয় লক্ষণীয় হ'ব। কিন্তু এই মুহূৰ্তত ক'ম যে গোটেই সম্পূৰ্ণ চাৰ্জশ্বীটখন দাখিল কৰাৰ পূৰ্বে কিন্তু চি বি আইয়ে অসম আৰক্ষীক দোষী সজাই এই মুহূৰ্তত সাতগৰাকীকৈ আৰক্ষী বিষয়াৰ নাম তেওঁলোকে প্ৰকাশ কৰিছে, আৰু আটাইকেইগৰাকীক কোৱা হৈছে যে আপোনালোকে পুনৰবাৰ তেওঁলোকক সোধপোছ চলাওক, তেওঁলোকৰ বিৰুদ্ধে তদন্ত আৰম্ভ কৰক, কৰিলে কিছু নহয় কিছু তথ্য হয়তো পুনৰবাৰ প্ৰকাশ পাব পাৰে। কিন্তু সেই অসম আৰক্ষীয়ে, যি অসম আৰক্ষীয়ে ইতিমধ্যে চি আই ডিৰ এছ আই টি পৰ্যন্ত আনকি তেওঁলোকক সোধা পোছা চলাইছিলে গোটেই বিষয়টোক লৈ, অসম আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছিল, কিন্তু গোটেই লেপছ ক'ৰবাত নহয় ক'ৰবাত যে ভুল ৰৈ গৈছিল অসম আৰক্ষীৰ, যি ভুলৰ শুধৰণি পুনৰ প্ৰয়োজন হ'ব নে পুনৰ সেই ভুলবোৰ আঙুলিয়াই দিবলৈ সক্ষম হ'ব নে চি বি আইয়ে
সম্পূর্ণ যখন খসড়া বা যখন চার্জশ্বিট দাখিল করলে আমি বাচ্চাব লাগবে এই ধরনের কিন্তু একটা সন্দেহ এই মুহূর্তে থাকি গেছে কিন্তু পুনৰ কৈছো যে জন্মনি রাভা সেইগী মাতৃ আজি পুনৰ সেই একই কথায় কব যে মোর কন্যা ঢুকাল যদিও মোর ন্যায় লাগে এই ধরনের বিষয় লো পুনের কান্দি কান্দি আজি কেমেরার সম্মুখীন গোচর উঠাই লৈছিল আর্থিক অভাবে গোচর উঠাই লৈছিল দীপাঙ্কর নিশ্চয় তারপর যদি আমি চাও গোচর উঠাল হল তারপর জন্মনির জ্যেষ্ঠ ভাতৃ এগারিয়ে ভাতৃ সেই ভাতৃগী আনকি হেলসিটি হাসপাতালত মৃত্যুক আঁকালি লৈছিল গতিকে পর্যায়ক্রমে যদি আমি চাও যে সেই ঘরখনের যে আলয় আথানি সেয়া সম্পূর্ণ ছবিখন প্রকাশ পাইছিল অসমবাসীর সম্মুখত কিন্তু তারপরও আমি কিন্তু যেতেই জন্মনি রাভার খবর আহে তেতিয়া আমি সেই মাতৃগীর ভাষ্য পুনর্বার দর্শকসকলক শুনাব বিচারো যাতে আরক্ষী করবাত নহয় করবাত হস্তক্ষেপ গ্রহণ করে যাতে পুনের জন্মনি রাভার তদন্তর ঘটনাটুক লোক যাতে পূর্ণভাবে তদন্ত আরম্ভ করক কিন্তু যেহেতু এই মুহূর্তে সম্পূর্ণ গোচরের তদন্তর ভার সিবিআইর হাতত আছে গতিকে সিবিআই পর্যায়ক্রমে কিদরে গোটাই বিষয়টুক লোক সঠিক একটা রিজাল্টত উপনীত হব পড়ে হ্যাঁ নিশ্চয় লক্ষ্য নহব কিন্তু পুনের কোথাও অসম আরক্ষীর হেডকোয়ার্টার ফলপরা এই গোটাই বিষয়টি যেহেতু স্পষ্ট করা হয়েছে তারপর এই নতুনক অভিযুক্ত সজুয়া আরক্ষী বিষয়া বা হোমগার্ড পর্যায়ের বা ইউবি কনস্টেবল পর্যায়ের বিষয়াসক কলৈ মাতি আনি বা কোনক পুনর্বার জেরা চলাব বা কিদরে তদন্তর আওতালে অনা হব সেয়া নিশ্চয় লক্ষণীয় হব কারণ আমি প্রতিটি মুহূর্তের এই খবর আমি ইতিমধ্যে চকু রাখিম আর ইতিমধ্যে আমার নগাঁর জ্যেষ্ঠ সাংবাদিক নীলপল বরায়ও নীলপল হয় আপনি ঠিকই কোথায় দীপাঙ্কর আমি নীলপল আপনার ওসলে আকবার আছো নীলপল এটা গোটাই কথাখিনি যদি আমি আরম্ভণির চাও দুর্ঘটনাটা সংঘটিত হল গাড়িখন চূর্ণ বিচূর্ণ হয়ে পড়ল তাত একু বিচারি পাবলে নাই সেই সময়সত মাতৃয়ে তার একটা কথা কৈছিল মাতৃয়ে মোৰ যিমান দূৰ মনত আছে ফোনৰ চেইনডাল পোৱা নাই বুলিও কৈছিলে তাৰপিছতে ফোনটোৰ কথা আহিছিলে যে তেওঁৰ হাতত আৰু এটা ফোন আছিলে ফোনটো কলৈ গ'ল সেই ফোনটোৰ কথা ওলাওঁতে সেই ফোনটোৰ কথা মাতৃয়ে যদি নকলেহেঁতেন হয়তো নোলালেহেঁতেন আৰু এদিন হঠাৎ এটা ফোন ওলালে গাড়ীখনৰ ভিতৰত যিটো আৰু আচৰিত হৈ পৰিছিল সকলো কাৰণ ইমান দিনে গাড়ীখন তাতে পেলাই থোৱা আছিলে তাত কোনেও আকৌ এবাৰ নাচালেই নে গতিকে ক'ত ক'ত গাফিলতি হৈছে আৰক্ষীৰ চাওক আৰু যাৰ ফলত এই পত্ৰখনত লিখা আছে তদন্তত গাফিলতি প্ৰমাণ নষ্ট এই কথাবোৰ কিন্তু আছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এই কেইজন যি কেইজন তেতিয়া সেই সময়ছোৱা তেওঁলোক তাতে আছিলে নগাঁৱত কৰ্মৰত অৱস্থাত আছিলে যাৰ সৈতে জুনমণিৰ সম্পৰ্ক ভাল আছিলে এই কথাবোৰ পোহৰলৈ আহিছিল কিন্তু একোৱে বিচাৰি পোৱা হোৱা নাছিলে সকলো ফুটুকাৰ ফেন আৰু এতিয়া নতুনকৈ এই গোটেই কথাটোৱে এটা নতুন মূৰ লৈছে নীলোৎপল নিশ্চয় পাপৰি কথা ক'ব লাগিব যে যি সেই সময়ত তদন্তত গাফিলতি কৰাৰ কথা কোৱা হৈছে বা বিভিন্ন ধৰণৰ যি যি প্ৰমাণ নষ্ট কৰাৰ কথা কৰা হৈছে সাক্ষ্য প্ৰমাণ নষ্ট কৰাৰ কথা কোৱা হৈছে গতিকে এটা কথা ক'ব লাগিব যে সেই মুহূৰ্তত যি যিকেইগৰাকী আৰক্ষী বিষয়া জড়িত হৈ আছিলে সেইকেইগৰাকী আৰক্ষী বিষয়াৰ যি মই এটা কথা ক'ব লাগিব সেইকেইগৰাকী আৰক্ষী বিষয়াৰ যি আমাৰ কিছু অসুবিধা হৈছে পাপৰি মই এটা কথা ক'ব লাগিব যে আমাৰ কিছু অসুবিধা হৈছে পোনপটীয়া সম্প্ৰচাৰত আমি পুনৰ পোনপটীয়া সম্প্ৰচাৰলৈ আহি আছোঁ নীলপল মই আকৌ এবাৰ কৈ দিছোঁ দৰ্শকসকলক যে এই গোটেই ঘটনাটোৱে গোটেই কেছটোৱে এটা নতুন মূৰ লৈছে চিবিআইৰ নিৰ্দেশত অসম আৰক্ষীয়ে বিভাগীয় তদন্ত কৰিব কৰ্তব্যত গাফিলতি আৰু তথ্য প্ৰমাণ নষ্টৰ অভিযোগ আছে গতিকে চিবিআই এখন পত্ৰ প্ৰেৰণ কৰিছে এইখন সেইখন ট্ৰাক কেনেকৈ দুৰ্ঘটনা সংঘটিত হৈছিল সন্মুখত জুনমণি ৰাভাৰ বাহনখন যিখন বাহন সম্পূৰ্ণৰূপে চূৰ্ণ বিচূৰ্ণ হৈছিলে নীলোৎপল আপোনাকো ধন্যবাদ জনাইছোঁ দীপাংকৰ আপোনাকো ধন্যবাদ এই খবৰৰ আপডেট আমি অব্যাহত ৰাখিম কিন্তু সময় চমু বাণিজ্যিক বিৰতি পুনৰ হৰি।